শুনক স্যার আপনি আকবা আহিবনে আর যদি নাহি মই গাড়িখনকে লৈ পলে যামগৈ আৰু ড্ৰাইভাৰ লৈ কি কথা কোৱা হিয়া খৰখন দুটাই মানু আকৌ বেলেকে বেলেকে গাড়ি লৈ যামনে মই লৈ যাম আহি দিয়া মই এতিয়া ড্ৰাইভাৰকে লৈ যাওঁ ঠিক আছে দিয়ক আপুনি হলে কাম বনবোৰ কৰি মেলি আজৰি হৈ পলে মোক লৈ যাব আহি হ'ব দিয়া আপুনি আকৌ বেছিকৈ চিন্তা কৰি নাথাকিব ঔষধ পাতিব সময়মতে খাই থাকিব ঠিক আছে দিয়া যদি নোৱাৰে তেতিয়াহ'লে ড্ৰাইভাৰজনকে পঠিয়াই দিব নাই নাই পাৰিম দিয়া কিয় নোৱাৰিম হ'ব দিয়া এতিয়া মই যাওঁ ঠিক আছে যাওক মই আৰু তোক একো ক'বলগীয়া নহয় তই যি কৰ কৰি থাক একো নহয় তই চিন্তা নকৰিবি মোৰ সকলো শেষ হৈ গ'ল যি কৰ কৰিবি আৰু শেষত মোক নক'বি কিন্তু তই চিন্তা নকৰিবি বন্ধু মই যি কৰিব ওলাইছো মোৰ প্ৰেমৰ বাবে ৰাজু সকলো সহ্য কৰিব পাৰিলেও প্ৰেমৰ পৰাজয় বৰ অসহনীয় প্ৰেমত পৰাজয় হোৱাৰ যন্ত্ৰণা কি সেয়া মই ভালদৰে বুজি পাওঁ বিক্ৰম কিন্তু তাৰ কাৰণে যিকোনো পদক্ষেপ লোৱাৰ আগতে মই পৰিকল্পনা কৰিছোঁতো মই ঠেকা খাই খাই শিকিছোঁ বন্ধু এইবাৰ আৰু ভুল নহয় মোৰ প্ৰাপ্য মই আদায় কৰিমেই প্ৰাপ্য আদায় কৰিবলৈ যাওঁতে যাতে কাৰো হানি বিঘিনি নহয় সেইটো কথা মন কৰিবি বন্ধু কাৰণ তোৰ সুখ মানেই মোৰ সুখ কাৰণ তই আকৌ এবাৰ কষ্ট পোৱাটো মই চাব নোৱাৰোঁ কষ্টৰ কথা নহয় মোৰ কেঁচা ঘাঁহ টুকুৰাত অলপমান মলম লগাবলৈহে চেষ্টা কৰিছোঁ তই চাই থাক কথাবোৰ ভালদৰে শুলিও নকয় নতুন চাকৰিত জইনো নকৰে খোৱা বোৱাটো টাইম নিদিয়ে কি যে ভাবি থাকে নহয় ল'ৰাটোৱে তই কিবা এটা ক'লে তই ক যুদ্ধ কৰিবলৈ গৈ আছো মা মোৰ জীৱনৰ যুদ্ধখন ইমানতে শেষ কৰা নাই ইয়াৰ এটা যুদ্ধৰ পৰ্যায়হে মাথো মই হাৰ মানিব খোজা নাই মা তই হাৰ মনা নাই সেই কথাটো ময়ো জানো কিন্তু যিখন যুদ্ধ জয় কৰিবলৈ তোৰ কোনো সম্ভাৱনাই নাই সেইখন যুদ্ধ যুঁজি থাকি কিবা লাভ আছে জানো ক এক পক্ষৰ খেল এখন খেলি থকাতকৈ নেখেলাই ভাল বিক্ৰম কাৰণ ইয়াত ক্ষতি মাথো তোৰহে তাতকৈ বেলেগ কথাত মন দিয়াতহে বুদ্ধিমানৰ কাম বুদ্ধিমান তেওঁহে যিয়ে হাৰি যাব খোজা খেলখন নিজৰ বুদ্ধিৰে জয় কৰিব পাৰে তুমি মাথো অপেক্ষা কৰা মা এই খেলখনত ময়ে জয় হ'ব লাগিব জানা মোৰ মা বৰ ভাল সকলো কথা ভালদৰে বুজি পায় আৰু যদি মই কিবা বুজি নাপাওঁ ভালদৰে বুজাই দিবলৈ চেষ্টা কৰে আৰু তোমাৰ বৌৱে বৰ মনটো দেখোন মই কেইদিনমানৰ পৰা ভালেই দেখা নাই কিবা হৈছে তোমাৰ দাদা কোম্পানী এনেকুৱা অৱস্থাৰ সময়ত দাদাৰ অৱস্থাটো একেবাৰে বেয়া বিক্ৰম আৰু তাতে মাৰো গাটো বেয়া কি যে হৈছে নহয় আমাৰ ঘৰখনত অনবৰতে পৰিৱেশটো বেয়া হৈ থকা হৈছে জানা হয় কেতিয়াবা তেনেকুৱা যেতিয়া কিছুমান বস্তু নিমিলা ঠাইত মিলাবলৈ চেষ্টা কৰা হয় তেতিয়া এনেকুৱা খেলিমেলিবোৰ ঘটেই সকলোখিনিতো মিলি আছিল আচ্ছা বলা যাওঁগৈ আৰু চিয়'ৰ তুমি মোক সঁচাকৈ নিব বিচৰানে আকৌ এবাৰ ভাবি চমাটো কি যে কৈ থকা নহয় মই কথাবোৰ এবাৰেই ভাবোঁ আৰু এবাৰতে সিদ্ধান্তও লওঁ আৰু মোৰ যদি কিবা ভুল হয় তেতিয়াহ'লে মা আৰু দাদা আছেই নহয় ঠিক আছে নহ'লে বলা শুনচোন বিক্ৰম তই উভতি আহোঁতে বজাৰ কেইটামান কৰি আহিবি কি কৰিবি মই মেছেজ কৰি দিছোঁ হা শুনচোন পপীহঁতে আমাৰ ঘৰত বোলে ভাত খাই যাব তই দেৰি নকৰিবি কিন্তু মাংস চাংস অলপ আনিবি হ'ব দে ৰাখিছোঁ সেইকাৰণে মই আপোনাক কওঁ অনবৰতে টেনচন লৈ নাথাকিব হ'ব দিয়ক আৰু তাত একো কৰিব নালাগে ঘৰলৈ আহক কি যে হ'ব নহয় এই মানুহটোক লৈ মই আপোনাক বুজাই বুজাই ভাগৰি পৰিছোঁ গম পাইছেনে সোনকালে ঘৰলৈ আহক মই ডাক্তৰক ফোন কৰি আছোঁ আহক বিক্ৰম প্লিজ তোৰ দৰে ল'ৰা এজনৰ চকুত চকু পানী শোভা নাপায় বাৰে বাৰে চেষ্টা কৰিও মই নিজকে চম্ভালিব পৰা নাই ৰাজু তাইৰ কপালত সেন্দুৰ বেলেগৰ নামৰ সেন্দুৰ কি কৰিবি বিক্ৰম উপায় নাই
পৃথিবীত কেবল তই আছ নেকি হা যিয়ে কেৱল নিজৰ প্ৰিয়সীক হেৰুৱাইছে? আৰে ভাই, যিখন কপালত মই চুমা দিছিলো সেইখন কপালত আনৰ নামৰ সেন্দুৰ, আৰে যিখন হাতত হাত থৈ মই নিজৰ কৰাৰ প্ৰতিশ্ৰুতি দিছিলো, আৰে তই যদি এনেকৈ ভাঙি পৰ খুৰী দিয়ক কোনে চাব কচোন? অনুৰাধাৰ অবিহনে মই জীৱনটো কল্পনাই কৰা নাছিলো, এতিয়া জীয়াই থাকিম কেনেকৈ মই? উশাহবোৰ বৰ কঠিন হৈ পৰিছে অ ৰাজু, মোৰ বুকুখন বৰকৈ বিষাইছে অ বন্ধু, মোৰ মন মগজৰ পৰা অনৰ স্মৃতিবোৰ আঁতৰাই দিয়ক, কিবা এটা কৰি তাইৰ স্মৃতিবোৰ নাইকিয়া কৰি দিয়ে না অনু, তাতকৈ ডাঙৰ কথা মাতুৰ আগত তাই অভিনয় কৰিছে মোক চিনি নোপোৱাৰ, তাতকৈ আৰু দুখৰ কথা কি হ'ব পাৰে বন্ধু? মই দুখীয়া কাৰণে তাই বেলেগলৈ গুচি গ'ল, মোক তাই প্ৰতাৰণা কৰিলে, মোক শেষ কৰি দিলে, মই কেনেকৈ জীয়াই থাকিম তই ক? বিক্ৰম, সকলো ঠিক হৈ যাব, তই চিন্তা নকৰিবি। কথাটো শুনি মনটোৱে বৰকৈ সুখ পাইছে অ। আচলতে মই আপোনাৰ পৰা এনেকুৱা এটা কথাই আশা কৰি আছিলো জানেনে? মই বহুত ভাবি চিন্তি কথাখিনি কৈছো, আচলতে সকলোবোৰ কথা যদি মিলি থাকে তেতিয়াহে কামবিলাক ভালদৰে হয়। হয় বাইদেউ, ঠিকেই কৈছে আপুনি, এতিয়াহে মোৰ মনটো একেবাৰে পাতল পাতল লাগি গৈছে। প্ৰচণ্ড জুই একুৰাই মোক হ্ৰাস কৰি আহিছে মা, মোৰ ভিতৰৰ জুয়ে এতিয়া চব জ্বলাই চাৰখাৰ কৰি পেলাব, চাৰখাৰ কৰি পেলাব মা। তাই কেনেকৈ এনেকুৱা কৰিব পাৰে মা, কেনেকৈ মোক এৰি গৈছে যাওক, কিন্তু ইমান নিখুঁত অভিনয়, ইমান অভিনয় কৰিলা তুমি অনু। অ মা, মই অনুহতৰ ঘৰলৈ গৈছিলো, মই তাইক পাহৰি যাম মা, সেয়া অসম্ভৱ। মোৰ বিশ্বাসক ভৰিৰে মোহাৰি তুমি ভুল কৰিলা অনু, মই চব চাৰখাৰ কৰি পেলাম। মইনো কেনেকৈ জানিম মা, তেওঁ দেখোন লগ পোৱা মোৰ বেছি দিন হোৱাই নাই, তুমি কোৱাৰ কাৰণে মই তাক ইয়ালৈ লৈ আহিছিলো। অলপ চাই চিতি বন্ধুত্ব কৰিবি মা, হেৰি নহয় অনুমাকত গলো, তাই দেখোন মোৰ ওচৰলৈ আজি এবাৰ অহা নাই। মা, বৌ দেখোন আজি ৰুমৰ পৰা ওলোৱাই নাই। অ' ৰাজশ্ৰী বাহিক মই ৰুমৰ পৰা ওলাই অহা দেখিছিলো, কি বা হ'ল? ৰাজশ্ৰী আকৌ অনুৰোধত কি কৰি আছে? মাতচোন তাইক, মই দুটামান কথা পাতিবলগীয়া আছে। মাহী এতিয়া নাই নহয়, ওলাই গৈছে, ৰ'বা মই ফোন এটা কৰোঁ। হেল্ল' মাহী, তুমি ক'ত আছা? মায়ে মাতিছিলে তোমাক আহাচোন এবাৰ। তুমি যিয়ে নোকোৱাহিয়া, কথাবোৰ এতিয়া সহজ হৈ থকা নাই, কথাবোৰ এতিয়া মই মোৰ এংগেলৰ পৰা ভাবিবলৈ চেষ্টা কৰিছো, মোৰ এংগেলৰ পৰা ভাবিয়ে কথাবোৰ সকলো ঠিক ঠাক কৰিব লাগিব, নহলে মোৰ মাজনীয়ে বৰ কষ্ট পাব। চোৱা অনুৰাধা, মোৰ ফালৰ পৰা মোৰ মৰম চেনেহ আৰু যত্নৰ কোনো কম কৰা নাই, মই সকলোবোৰেই দিছো তোমাক, তাৰ পাছতো তুমি এনেকুৱা সুৰত কথাবোৰ কিয় কৈ আছা? মই সহজ সৰলভাৱে থাকো কাৰণে সকলোৱে মোক সুবিধা লৈছে, এই সৰল
সমস্যা হৈ পৰিছে নেকি চোৱা অনুৰাধা তোমাৰ সৰলতাখিনি তোমাৰ অলংকাৰ সেইকাৰণেতো মায়ে তোমাক বহুত বেছি ভাল পায় সেইকাৰণে তুমি মাৰ বহুত প্ৰিয় আৰুনো মোক কি লাগিছে অনুৰাধা নিজৰ পত্নীৰ বাবে নিজৰ মা সুখী হোৱাটো যিকোনো পুৰুষৰ কাৰণে আটাইতকৈ ডাঙৰ প্ৰাপ্তি আৰু তোমাৰ এই প্ৰাপ্তি যদি মোক শেষ কৰি আনে তেতিয়া নিবে তুমি কেতিয়াবা মোৰ প্ৰাপ্তিৰ কথা ভাবিছানে নে মাক সন্তুষ্ট কৰিবৰ কাৰণে মোক বিয়া পাতিছিলা আমাৰ মাজত কি হাজবেণ্ড ৱাইফ হিচাপে কোনো মুহূৰ্ত থাকিব নোৱাৰে নেকি আছে অনু কিয় নাই কথাবোৰ তুমি অলপ বুজা মই কেৱল এটা কথাই জানো মই তোমাৰ পত্নী আৰু মই কেৱল তোমাৰ লগতহে সুখত থাকিব পাৰোঁ নেকি কিন্তু মই যদি তোমাৰ পৰা বিচৰাখিনি নাপাওঁ তেতিয়াহ'লে মই কিন্তু কথাবোৰ বেলেগকৈ ভাবিবলৈ বাধ্য হৈ পৰিম নেকি অনু কাৰণ মই যদি পত্নী হিচাপে থাকিও পত্নীৰ কোনো মৰ্যাদাই নাপাওঁ তেতিয়াহ'লে থাকিনো কি কৰিম নেকি হ'ব দিয়া মই ভাতত লাগোগৈ অনু